যিসকলে 2019-20 সেশনত গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা M.Ed কৰিম বুলি ভাবি আছিল তেওঁলোকৰ বাবে এটা দুখবৰ নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ ভিডিঅ'টিৰ জৰিয়তে এটা শৰ্ট ইনফৰমেশন আপোনালোকক দিব বিচাৰিছো জিও M.Ed এডমিশন সম্পৰ্কে যোৱা 2 এপ্ৰিল 2019ত M.Ed এডমিশন কমিটিৰ মাজত এখন মিটিং হৈছিল আৰু সেই মিটিংখনৰ সিদ্ধান্ত লোৱা হৈছিল যে 2019-20 সেশনত যে M.Ed এডমিশন হ'ব লগা আছিল গুৱাহাটী ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ বিভিন্ন এফিলিয়েটেড কলেজ বা ইনষ্টিটিউচনত সকলোবিলাক বাতিল কৰা হৈছে আৰু সকলোবিলাক এফিলিয়েটেড কলেজত যিবিলাকত M.Ed এডমিশন হয় বা তাত পঢ়িব পাৰে সেই কলেজসমূহক বা ইনষ্টিটিউচনসমূহক জাননী দিয়া হৈছে যাতে এই সেশনটো 2019-20 সেশনত কোনো ধৰণৰ এডমিশন লোৱা নহয় সো আপোনালোকে স্ক্ৰিনত দেখিছে এটো অফিচিয়েল নোটিফিকেশন মই ভিডিওটিৰ ডেসক্ৰিপচন বক্সত লিংক দি দিম আপোনালোক চাব পাৰিব এই অফিচিয়েল নোটিফিকেশনটো ইয়াত স্পষ্টকৈ লিখা হৈছে ইট ইজ hereby notified to all concerned that the M.Ed admission for the session 2019-20 under Gauhati University and all its affiliated colleges institutes is deferred until further order next order অহালৈকে পোষ্টপন কৰি থোৱা হৈছে M.Ed এডমিশন গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত আৰু এই নোটিছটো গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইস চেঞ্চেলৰ পৰা এপ্ৰুভেল লোৱা হৈছে তাৰ পিছতে ইস্যু কৰা হৈছে এই নোটিছখন সো ফ্ৰেন্ড যিসকলে 2019-20ত গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত M.Ed কৰিম বুলি ভাবিছিলে তেওঁলোকে আৰু এবছৰ হয়তো ৰখিব লাগিব নেক্সট সেশনত হয়তো তেওঁলোকে M.Ed কৰিব পাৰিব কি কাৰণত পোষ্টপন কৰা হৈছে সেই বিষয়ে অফিচিয়েল নোটিফিকেশনত উল্লেখ কৰা নাই হয়তো কিবা এডমিনিষ্ট্ৰেটিভ ৰিজন হ'ব যাৰ বাবে তেওঁলোকে এই সেশনত এডমিশনটো পোষ্টপন কৰা হৈছে সো ফ্ৰেন্ড যদি ভিডিওটি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব নপৰিব আৰু যিকোনো এডুকেশনাল আপডেট পাই থাকিবলৈ এই চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষৰে থকা বেল আইকনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব আজিলৈ বিদায় লৈছো পৰৱৰ্তী ভিডিওত পুনৰবাৰ লগ পাম ধন্যবাদ